नमस्कार बंधु बान्धवी সকল অন্য এটা ভিডিওলৈ মই মেৰি কৰি আপোনালোকক স্বাগতম জনাইছো আৰু আৰম্ভ কৰিছো আজি ব্লগটো বৰ্তমান মই গৈ আছো আমা দেউতা মমায়েক হয় ঢুকালে আমা হহু দেউতা মমায়েক ঢুকালে আজি তাৰে দহা আজি দহা নহয় দহা নকয় দদিনিয়াটোক দহা কয় মানে সকাম কিছু মানে কাজ বুলিও কয় তালে আমি গৈ আছো আমি তিনিটা চাৰিটা ল'ৰাটো হেতি এফালে আহিছে দেউৰটো ছোৱালীজনী ৰিমজিম হাই কৈ দে আৰু জানো ৰ এফালে সেয়া গুণগুণ আৰু মই আহিছোঁ আমাৰ লয়ন আহিছে আয়ো আৰু আমি খোজকাঢ়ি কাঢ়ি গৈ আছোঁ ভাবিলোঁ খোজকাঢ়ি গৈ থকাতকৈ ব্লগ এটাকে বনাওঁ বনোৱা কোনো মানে প্লেনিং নাছিলে তেতিয়াহ'লে আপোনালোকেও ভিডিঅ'টো চাই থাকিব সকামৰ ঘৰত যদি মই দেখাব পাৰোঁ আপোনালোকক দেখুৱাম বলকচোন তেতিয়াহ'লে মোৰ লগতে সকামলৈ বুলি যাওঁ ভিডিওটো আৰু যিসকল নতুনকৈ চাই তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব মানে আপোনালোকে যদি অকণমান সহযোগ কৰে মনটো ভাল লাগিব প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা এই বেলটো ধুনীয়াকৈ বজাই দিব তাৰ পাছত অল কৰি দিব তেতিয়াহ'লে চাই থাকিব আগলৈ এইফালে আমাৰ ল'ৰাটোক এইজনী ৰিমজিমে টানি টানি আনিছে বাকচটো এইটো ভাগি যোৱাৰ কাৰণে মায়ে আজি উলিয়াই দিলে আৰু সি কিমান ধুনীয়াকৈ উঠি লৈছে চব চুচুৱাই চুচুৱাই উঠিছে পৰিব পৰিব ভালকৈ আৰু বজাৰৰ কাৰণে আজি নেমু টেঙা ছিঙিছিলে আৰু গোল নেমু ছিঙিছিলে এয়া গোল নেমু কেইটামান থাকি গ'ল সৰু সৰু এইকেইটা চাই আজি এইকেইটা কাটি খাব লাগিব আমি এইটো কুকুৰা পোৱালি ডেড হৈ গ'ল এইখিনি কাজি নেমু আৰু গোল নেমুখিনি কেনিবা ৰাখি থৈছে এইখিনি কাজি নেমু বেছি নহয় এপোন নে দুপোন আছে বোলে ইয়াত এপোনহে হ'ব নেকি এইখিনি নাচনি কৈ দিয়ে নাচনি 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 আৰু এইখিনি হৈছে গোল নেমু ওপৰত উঠাই থৈছে মোনাটো সেইকাৰণে মই ভালকৈ দেখাব পৰা নাই এয়া দেখাই দিছোঁ চাওক আৰু এইফালে মই ঘৰ মুচি আছোঁ ঘৰ মুচি থকাৰ মাজতে ভিডিঅ'টো বনাই ল'লোঁ আপোনালোককো দেখুৱাই ল'লোঁ চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে আৰু এইফালে এজনে ওপৰত নাৰিকল পাৰি আছে এতিয়া টেঙাখিনি ধুনীয়া আছে সানি লওঁ জলকীয়া লগাই লওঁ তাৰ পাছত এতিয়া ৰেডি হৈ গ'ল খাবৰ কাৰণে আৰু এতিয়া খাই লওঁ মই টেঙা ভাত খাব না না
बहुत भल लगे खाए एने के टेगा जलकिया कान खन ठीक कोई गो हाय गाइस अमी टेंगा आनी बोले जा नाइ कॉल नाइ कॉल बनवा दे खाब छी ऊल्सी मोहल के मोहल आगे जो आयो जल हाब दे तक खा लगे टेगा और टेगा खा ल आज जो भिडिओ तो अपना चाय भल पाले प्लीज लाइक करिबो कमेंट करिबो और जिसके भिडिओ नतुन प्लीज चेनेल सब्सक्राइब करिबो प्लीज करिबो दे और ये एकदम नाची से और मैं टेगा खी खा एकदम शेष कर दूँ बहुत मजा लगे आज टेगा खा बाय बाय कि तपा कर गल कम घर चालनी पहु नारिकल पारि थकोते जने चालनी पहु दूटा पासी उई उ गुस गल मैं भिडिओ करूँ देखा नहल कारण चालनी पहुत उलियब नो सरण भिडिओ तो नक मानने नेदेखा जदे आको ऊल् एठाई पड़ आसे नी चाह नाइकल मोक गाली पे।